এইটো বহন ড্রাইভারৰ ঘৰ হয় আপুনি মই তেখেতৰ ভনীয়েক কওকচোন এটা বৰ ডাঙৰ ঘটনা হৈছে ডাঙৰ ঘটনা ডাঙৰটো কিবা হৈছে নেকি এক্সিডেন্ট জিএম চিএস বৰ্তমান চিএস ডাঙৰটা হৰটা মই তে কি কৰো মই কাল লগত যাওঁ আপুনি বেয়া নাপালে মোৰ লগত যাওঁ পাৰি তেতিয়া হলে বলক দেৰি কৰিব নালাগে হৰটা তই মোক বাধা নিদিবি ডাঙৰটা গাড়ী এক্সিডেন্ট হৈছে তই এতে থাক মই আইলো বলক গুচি গেছি কিয় গেছি ঘূৰি আহি দেখা পাওঁ আমাৰ পদূলি মূৰতে গাড়ী এখন লৈ আছে মই ভাবিছিলো আপুনি আহি পাইছি সেই বুলি মই দৌৰা দৌৰিকে আহো আহি দেখা পাওঁ গাড়ীখন গুচি গেল আৰু নয়নক আহি সুধিলো কাৰ গাড়ী তাৰপাছত মোৰ এক্সিডেণ্ট হোৱা বুলি মানুহ এটাই লীলাক উঠাই লৈ গেছি কল্যাণী তুমি নয়নের লগত থাকবা বুঝছা মই আইছো তুমি বা মই হলেও কি জানি তেনেকেই কলো তথাপি চাওঁ ৰবা মই নিজে একবাৰ ৰমেনৰ মাক পাপাক লগ ধৰি চাওঁ মই তোৰ দৃষ্টি ঘূৰি আনবাক লাগি আপ্ৰাণ চেষ্টা কৰিম আৰু পূৰ্বৰ স্বত্বমতে ৰমেনৰ লগতে মই তোক বিয়া দিম ডাঙৰ
মই তোক কথা দিছো লীলা, দুই মাহৰ ভিতৰত নহয় দুই সপ্তাহৰ ভিতৰত মই তোৰ চকুৰ দৃষ্টি ঘূৰাই আনিমেই। হেৰি, আপোনালোকে এটা কাম কৰক, চেণ্ডেল যিহেতু পালোৱে তেওঁক আৰু পুলিচে দিব নালাগে। পুলিচত দিলে কি হব হা, দুদিন পিছত ওলাই আহিব এই মানুহ, ক'ৰবাত মৰি যাব, গোটেই জটপটখন আমাৰ মূৰৰ ওপৰত পৰিব যায়। তাতকে যাওঁতে এখন বিচাৰ পাতি কিবা এটা জৰিমনা ভৰে এৰি দিব লাগে। না না কি কৰে